নমস্কাৰ আপোনালোকে নিশ্চয় গম পাইছে আসাম লিঙ্গুইষ্টিক মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ ফালৰ পৰা ই-ৰিক্সা বা মপেডৰ বাবে অনলাইন আবেদন চলি আছে আশা কৰিছো বহুতে এই আঁচনিৰ বাবে আবেদন কৰি লৈছে বা যিসকলে এতিয়ালৈকে আবেদন নাই কৰা বা যিসকলে গম নাই পোৱা ভিডিওটো তেওঁলোকলৈ শ্বেয়াৰ কৰিব বা ভিডিওটো চাই আপোনালোকে নিজে এপ্লাই কৰিব পাৰিব ইয়াতে বহুতখিনি গাইডলাইনছ দিয়া আছে গতিকে গাইডলাইনছ সময় বা পঢ়ি লও ভালদৰে যদি গাইডলাইনছ কিবা কনফিউজন আছে বা কিবা ডাউট থাকে আপুনি কমেন্ট কৰি নিশ্চয় সুধিব এটা কথা মনত ৰাখিব এখন মাইনৰিটিজ বেসড অন লিঙ্গুইষ্টিক বুলি কৈছে ইয়াতে গতিকে এখন যিসকল সংখ্যালঘু ভাষিক সংখ্যালঘু লোকসকলে এখন আঁচনিৰ বাবে আবেদন কৰিব পাৰিব গতিকে ইয়াতে মেনশন কৰা আছে ৰিলিজিয়াছ মাইনৰিটিজ সকলে এখনক আবেদন কৰিব নোৱাৰিব কিয় কি তেওঁলোকৰ কাৰণে অলৰেডি ডিফাৰেন্ট টাইপ অফ স্কিমছ এভেইলেবল আছে গতিকে তেওঁলোকে এখনত কাৰণে এপ্লাই কৰিব নোৱাৰিব জাস্ট যিসকল ভাষিক সংখ্যালঘু লোক হয় বা লিঙ্গুইষ্টিক মাইনৰিটিজ হয় তেওঁলোকে ইয়াৰ বাবে আবেদন কৰিব যেনেকৈ ধৰক আমি সকলো এসে হল আমি অসমীয়া ভাষা আমি মাতৃভাষা বুলি আমি অসমীয়া এটো কৰো সম্বোধন কৰো কিন্তু তাৰে ভিতৰতে পাৰ্টিকুলাৰলি নিজৰ কমিউনিটিছৰ নিজৰ ভাষা আছে তো গতিকে যিসকলে মাইনৰিটিজ ল্যাঙ্গুৱেজত পৰে ধৰি দিও বেঙ্গলী ল্যাঙ্গুৱেজ এটা মাইনৰিটি ল্যাঙ্গুৱেজত পৰিব ভাষিক সংখ্যাৰ লগত পৰিব গতিকে তেওঁলোকে এইখন আঁচনিৰ বাবে আবেদন কৰিব পাৰিব তেনে ধৰণে আপোনালোকে গম পাই যাব আসলতে মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডে কেনে ধৰণে ক্যাটাগৰাইজ কৰাব এৰিয়া ওয়াইজ কৰিব নে ডিভিজন ওয়াইজ লিঙ্গুইষ্টিক খন ডিফাৰেন্ট এটো কৰিব ভাগ কৰিব এখন তেওঁলোকৰ এটো আছে ষ্ট্ৰাকচাৰ কেনেকৈ আছে এখন এক্সুৱেলি এতিয়া আমি ইয়াত মেনশন কৰিব নোৱাৰো গতিকে বিশেষকৈ চাবলৈ গলে অসমীয়া ভাষা যিসকল মাতৃভাষা হয় তেওঁলোকে এখনৰ বাবে আবেদন কৰিব নোৱাৰিব বা ৰিলিজিয়াছ মাইনৰিটিজ সকলে ইয়াৰ বাবে আবেদন কৰিব নোৱাৰিব গতিকে বাকি লোকসকলে সকলোৱে আবেদন কৰিব পাৰিব গতিকে মই হুনকালে প্ৰসেস সমূহ দেখাই দিছো প্ৰসেস বহুত সিম্পল আছে এতে ডকুমেন্টস তিনটা ডকুমেন্টস বিচাৰিছে এটা প্ৰথমতে আপুনি ওয়েবসাইটটো ওপেন কৰি লব linguisticminority.in বুলি মই সেম লিংকখন কপি কৰি দি দিছো ডেসক্ৰিপচনত গতিকে এতে আপুনি গৈ এপ্লিকেন্ট ফৰ্ম ফিলআপত ক্লিক কৰি দিব যদি তললৈ মই গুছি যায় সিলেকশন কৰি দিও মই এক্সাম্পল ডিস্ট্ৰিবিউশন অফ ই-ৰিক্সা কান এপ্লাই কৰিব পাৰিব বা মপেডৰ কান এপ্লাই কৰিব পাৰিব যিকোনো মই সিলেকশন কৰি দিছো নে ধৰণে সিলেকশন কৰাৰ যদি তললৈ যায় ইয়াতে দেখা পাইছে আধাৰ কাৰ্ড প্ৰয়োজন আছে এন্ড ড্ৰাইভিং লাইসেন্স লগতে ভোটাৰ আইডি বা পান কাৰ্ড যিকোনো এই তিনটা ডকুমেন্টস আপুনি আপলোড দিব লাগিব গতিকে ইয়াতে ইনকাম সাৰ্টিফিকেট কথা উল্লেখ কৰিছে ইনকাম সাৰ্টিফিকেট এতিয়া নহলে হ'ব পাছলৈ যেতিয়া আপোনাৰ হ'ব পাৰে সেই সময়ত আপোনাৰ ভেৰিফিকেশন সময়ত আপোনাৰ ইনকাম সাৰ্টিফিকেট প্ৰয়োজন হ'ব এতিয়া বৰ্তমান এপ্লাই সময়ত ইনকাম সাৰ্টিফিকেট প্ৰয়োজন নাই গতিকে ডাইৰেক্টলি আহি গলো পাৰ্সোনাল ডিটেইলছ ইনফৰমেশন সমূহ আহি গৈছে ইয়াতে পার্সোনাল ইনফরমেশন সেকশনত আপুনি প্ৰথম বিচাৰিছে নিজৰ নাম ফুল টাইপ কৰি দিব নেক্সট ফাদার্স নেম বিচাৰিছে এতে টাইপ কৰি দিব এতে নেক্সট মোবাইল নম্বৰ এতে চাব পাৰে ফাদার্স নেম বা যিসকল মহিলাসকল এপ্লাই আবেদন কৰি আছে এতে মহিলা পুৰুষ বুলি মেনশন নাই কৰা কিন্তু এক্স্যাক্টলি কি হয় বা মহিলাই পাৰে নৰে তেনে ধৰণে এতে মেনশন নাই গতিকে যদি মহিলা এপ্লাই কৰি আছে এতে নিজৰ হাজবেণ্ড নেম বা ফাদার নেম দিব পাৰিব নেক্সট মোবাইল নম্বৰ মাৰি দিব এতে নেক্সট জেন্ডাৰ সিলেকশন কৰি দিব এনে ধৰণে গাঁৱৰ নাম লিখিব এতে পোষ্ট অফিস লিখি দিব পুলিশ স্টেশন লিখিব স্টেট সিলেকশন কৰি দিব এতে বাই ডিফল্ট আসাম আহি যাব নেক্সট নিজৰ ডিস্ট্ৰিক্ট টু সিলেকশন কৰি দিছো এনে ধৰণে ডিস্ট্ৰিক্ট সিলেকশন কৰাৰ পিছত নিজৰ পিন কোড টাইপ কৰি দিব ডেট অফ বাৰ্থ সিলেকশন কৰিব ইয়াতে কথা এটা মনত ৰাখিব ডেট অফ বাৰ্থ ইয়াতে আমি গাইডলাইনছত চাইছিলো কি মিনিমাম 25 ইয়াৰ্স হ'ব লাগিব এছ অন জানুৱাৰী 2025 গতিকে 2025 এতেতো ধৰক এতে ডিসেম্বৰ চলি আছে এতে 2025 শেষ হ'ব হৈছে কিন্তু তেওঁলোকে কাউন্ট কৰিব জানুৱাৰী 2025 লগে 1 জানুৱাৰী 2025 লগে গতিকে যিসকল 1 জানুৱাৰী 2025 লৈকে 25 বছৰ নাই হোৱা তেওঁলোকে নোৱাৰিব এই আঁচনিৰ বাবে আবেদন কৰিব হয়তো আপোনাৰ বয়স কাৰেন্ট ডেটত 25 বছৰ হৈ আছে কিন্তু তেও ক্যালকুলেট এতিয়াৰ সময়ৰ লৈকে ক্যালকুলেট নকৰিব তেওঁলোকে জানুৱাৰী 1 তাৰিখ লৈকে ক্যালকুলেট কৰিব 2025 লৈকে তো এই মাহ যিমানখিনি এতিয়া 12 মাহ চলি আছে জানুৱাৰীৰ পৰা এতিয়ালৈকে এইটোৱে 12 মাহটো হিসাব নকৰিব গতিকে আপোনালোকে যদি 25 বছৰ হৈছে জানুৱাৰী 1 2025 লৈকে তেতিয়া এলিজিবল হ'ব গতিকে নেক্সট আধাৰ নম্বৰ এটা টাইপ কৰি দিব নিজৰ আধাৰ নম্বৰ টাইপ কৰাৰ পাছত কোৱালিফিকেশন সিলেকশন কৰিব ইয়াতে তো কোৱালিফিকেশন সিলেকশন কৰিব যিকোনো গ্ৰেজুৱেচন হয় বা ক্লাস 5 পাস বা তেনে কোনো কোৱালিফিকেশন নাই আধাৰ বুলি অপচন আছে ইয়াতে বা বেলেগ অন্য কিবা এটা কোৱালিফিকেশন আপোনাৰ আধাৰ সিলেকশন কৰি দিব এনেতে টাইপ কৰিব পাৰিব তেতিয়া তো গতিকে যদি যিসকল গ্ৰেজুৱেচন হয় সিম্পল গ্ৰেজুৱেচন সিলেকশন কৰি দিব তো ইয়াতে একো কৰিব প্ৰয়োজন নাই তেতিয়া নেক্সট ৰিলিজন আহি গৈছে গতিকে ৰিলিজন বাই ডিফল্ট হিন্দুইজম আহিব কিউকি আদাৰ মাইনৰিটি চাত তেওঁলোকে এপ্লাই কৰিবই নোৱাৰিব গতিকে হিন্দুইজম বাই ডিফল্ট হৈ যাব ইয়াতে সিলেক্ট কমিউনিটি আপুনি কোনটো কমিউনিটিত পৰে বেঙ্গলী হিন্দী যি আছে আপোনাৰ যদি বেঙ্গলী ভাষিক ইয়াতে আছে দিয়া আছে বা হিন্দী ভাষিক হয় দিব পাৰিব বা আদাৰ যিকোনো আছে ধৰি বা বড় হ'ব পাৰে বা নেপালী গোৰ্খা হ'ব পাৰে তেনে ধৰে আপুনি ইয়াতে কি কৰিব সিলেকশন কৰি পেলাই টাইপ কৰি দিব
নেক্সট ইয়াতে ক্যালকুলেটেড এজ যেতিয়া আপুনি নিজৰ ডেট অফ বাৰ্থটো টাইপ কৰি দিব বাই ডিফল্ট ইয়াতে ক্যালকুলেটেড এজখন ইয়াতে আহি যাব তো নেক্সট ফ্যামিলি এনুৱেল ইনকাম ইয়াতে আপুনি এজাম্পশন কৰি পেলাই দি দিব ধৰক আপোনাৰ ৰেশন কাৰ্ড থাকিব ম্যাক্সিমাম গতিকে ৰেশন কাৰ্ড যদি আছে 1,20,000 তেনে ধৰণে আপুনি টাইপ কৰি দিব বা 1,30,000 টাইপ কৰি দিলে কোনো ধৰণৰ অসুবিধা নাই এখন হোৱাৰ পাছত নেক্সট আপুনি ডাইৰেক্টলি ডকুমেন্টছ আপলোড সেকশন গুচি যাব ইয়াতে চুজ ফাইলত ক্লিক কৰি দিব আধাৰ কাৰ্ড আপলোড কৰিব প্ৰথমতে গতিকে মই আধাৰ ফাইলত দিয়া চুজ ফাইলত ক্লিক কৰি দিম এন্ড আধাৰটো মই আপলোড কৰি দিম গতিকে আধাৰ ডাবল ক্লিক কৰি সিলেকশন কৰি লৈছো এটা চাব পাৰে পিডিএফ ফাইল হ'ব লাগিব লগতে ম্যাক্সিমাম 500 কেবি লৈকে হ'ব পাৰিব তাতকৈ বেছি অধিক হয় যেতিয়া সাপোৰ্ট হ'ব গতিকে 500 তলৰ ফাইলটো আপুনি আপলোড কৰিব নেক্সট মই ইয়াতে ভোটাৰ কাৰ্ড আপলোড কৰিম গতিকে চুজ ফাইলত ক্লিক কৰিছো এন্ড ভোটাৰ কাৰ্ড ৰেডি আছে আপলোড কৰি দিছো নেক্সট তেনে ধৰণে ড্ৰাইভিং লাইসেন্স আপলোড কৰি দিছো ইয়াতে ক্লিক কৰিছো এন্ড ড্ৰাইভিং আপলোড কৰি দিছো গতিকে বহুত সহজ প্ৰসেস হয় তাৰ পাছত মই ডাইৰেক্টলি সাবমিট বাটনত ক্লিক কৰি দিম গতিকে যেতিয়া নেক্সট আপুনি সাবমিট হৈ যাব সাবমিট হোৱাৰ পাছত এনে ধৰণৰ ওটিপি আহি যাব ওটিপি সেন্ড হৈ যাব গতিকে ওটিপি টাইপ কৰি দিব প্ৰথমতে গতিকে যেতিয়া আপুনি ওটিপি অহা দেখা নাপায় ইয়াতে আপুনি কি কৰিব সিম্পল ৰিসেন্ড ওটিপিত ক্লিক কৰি দিব আপুনি ইয়াতে দেখা পাব ওটিপিটো আহি যাব এতিয়া ইয়াতে দেখা পাইছে 249970 249970 গতিকে স্ক্ৰিনতে এনে ধৰণৰ ওটিপিটো আহি গৈছে নেক্সট আপুনি সিম্পল ভেৰিফাই কৰি দিব ইয়াতে গতিকে সাপোৰ ওটিপি ভেৰিফাইড সাকসেসফুলি হৈ গৈছে সিম্পল ওকে ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ সম্পূৰ্ণ প্ৰিভিউ আহি যাব এন্ড প্ৰিন্ট আউট যোনটো আপোনাৰ এই এপ্লিকেশন আপুনি প্ৰিন্ট আউট কৰি ফিউচাৰ ৰেফাৰেন্স কৰি আপুনি থৈ দিব গতিকে মানে প্ৰসেস হয় যদি কিবা অসুবিধাৰ সন্মুখীন হ'ব লগা হয় কমেন্ট কৰি নিশ্চয় জনাব থ্যাংক ইউ সো মাচ সি ইউ ইন দ্য নেক্সট ভিডিও